মহিলায় বিবাহ বিচ্ছেদ কৰিব পাৰিব মহিলাক অগ্ৰাধিকাৰ দিয়া হৈছে ন্যায়ালয়ে খেহতিয়া কৰি ৰায় প্ৰদান কৰিছে মুছলমান মহিলাসকলে নিজে এতিয়া বিবাহ বিচ্ছেদৰ বাবে আবেদন কৰিব পাৰিব বিবাহ বিচ্ছেদ মুছলমান মহিলাই নিজে কৰিব পাৰিব ইয়াৰ পৰা আৰু এই ক্ষেত্ৰত বিশেষ ৰায় প্ৰদান কৰিছে আদালতে বিবাহ বিচ্ছেদৰ ক্ষেত্ৰত ইয়াৰ পৰা মুছলমান মহিলাক অগ্ৰাধিকাৰ দিয়া হৈছে মুছলমান মহিলাই এতিয়া নিজেই Initiative লব পাৰিব বিবাহ বিচ্ছেদৰ বাবে আবেদন কৰিব পাৰিব মুছলমান মহিলা এতিয়া বিবাহ বিচ্ছেদক লৈ ন্যায়ালয়ে এই বিশেষ ৰায় প্ৰদান কৰিছে তেওঁলোকে আবেদন কৰিব পাৰিব যদিহে বিবাহ বিচ্ছেদ কৰিব বিচাৰিছে শরিয়ত পৰিষদৰ পৰিৱৰ্তে এতিয়াৰ পৰা পাৰিবাৰিক আদালতত বিবাহ বিচ্ছেদৰ নিৰ্দেশ দিয়া হৈছে পাৰিবাৰিক আদালতৰ জৰিয়তে মুছলমান মহিলাসকলে এতিয়াৰ পৰা বিবাহ বিচ্ছেদ কৰিব পাৰিব ব্যক্তিগত আইনৰ অধীনত মহিলাই সমাপ্ত কৰিব পাৰিব তেওঁলোকৰ বিবাহ তেওঁলোকৰ সম্পৰ্ক আৰু এই ক্ষেত্ৰত মহিলাক A অগ্ৰাধিকাৰ প্ৰদান কৰা হৈছে শরিয়ত আবেদন আইন 1937 ৰ অধীনত এই ৰায় প্ৰদান কৰিছে ন্যায়ালয়ে মাদ্ৰাছ উচ্চ ন্যায়ালয়ে দিছে এই বিশেষ ৰায় শেহতীয়াকৈ মাদ্ৰাছ উচ্চ ন্যায়ালয়ে শুনানি গ্ৰহণ কৰিছে এই সন্দৰ্ভত বিশেষ ৰায় প্ৰদান কৰা হৈছে মুছলমান মহিলাসকলক দিয়া হৈছে অগ্ৰাধিকাৰ বিবাহ বিচ্ছেদৰ ক্ষেত্ৰত এতিয়াৰ পৰা মুছলমান মহিলাক অগ্ৰাধিকাৰ প্ৰদান কৰা হয় মুছলমান মহিলাই এতিয়া নিজৰ বিবাহ তেওঁলোকে নিজে বিচ্ছেদ কৰিব পাৰিব শরিয়ত পৰিষদৰ পৰিৱৰ্তে পাৰিবাৰিক আদালতত বিবাহ বিচ্ছেদৰ নিৰ্দেশ প্ৰদান কৰা হৈছে ব্যক্তিগত আইনৰ অধীনত মহিলাই সমাপ্ত কৰিব পাৰিব তেওঁলোকৰ বিবাহ আৰু শরিয়ত আইনৰ অধীনত এই আবেদন কৰিব পাৰিব শরিয়ত আবেদন আইন 1937ৰ অধীনত এই ৰায় প্ৰদান কৰিছে ন্যায়ালয়ে মাদ্ৰাছ উচ্চ ন্যায়ালয়ে দিলে এই বিশেষ ৰায়